स्वागतम जानाइछो मैं दीक्षित शर्मा। आकाशलंघी मूल्य बृद्धित समग्र देश बर्तमान जुरुला होय आछे। बस्तु बाहनीर दामे समग्र सकलो नागरिकके त्राहिमाम करिबोले बाध्य करिछे। किन्तु एई मुहूर्तत एटा तथ्य आपोनालोके लाभ करिले आचरित हबो जे पाँच माहर आगते राज्यर जि देशर जि पाँच खन राज्यत विधानसभा निर्वाचन होइछिल, जत अहोमके धरि पश्चिमबंग, केरला, तमिलनाडु आरु पुडुचेरी जे निर्वाचन आछिल, সেই নির্বাচনতে বিজেপিয়ে প্রচারৰ নামতে খৰচ কৰিলে 252 কোটি টকা। আৰু তাতোকৈ আচৰিত তথ্য যদি এই মুহূৰ্তত আপোনালোকে পায় আৰু আপোনালোকৰ চকু কপালত উঠিব, কেৱল পশ্চিমবংগতে বিজেপি আৰু তৃণমূল কংগ্ৰেছৰ যি খৰচৰ পৰিমাণ আছে প্ৰচাৰ অভিযানৰ নামত, সেয়াই হৈছে 300 কোটিতকৈ অধিক, য'ত বিজেপি 151 কোটি টকা খৰচ কৰিছে কেৱল পশ্চিমবংগত। তৃণমূল কংগ্ৰেছ অৰ্থাৎ মমতা বেনাৰ্জীয়ে তাত খৰচ কৰিছে 154 কোটি টকা। কিন্তু তাৰ পাছতো মূল্য বৃদ্ধিক লৈ যেতিয়া প্ৰশ্ন সোধা হয়, তেতিয়া অদ্ভুত উত্তৰ চৰকাৰী পক্ষ বা অন্যান্যই দি থাকে। কিন্তু আচৰিত হ'ব যে এই মূল্য বৃদ্ধিয়ে জুৰুলা কৰি থকা সময়তে, দেশবাসীৰ জুৰুলা কৰি থকা সময়তে 250 কোটিতকৈও অধিক টকা বিজেপিয়ে খৰচ কৰিলে অসমকে ধৰি পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ প্ৰচাৰ অভিযানত। এই মুহূৰ্তৰ এই গুৰুত্বপূৰ্ণ বাতৰিটো আমি আপোনালোকলৈ আগবঢ়াইছোঁ। পাঁচ ৰাজ্যৰ বিধানসভা নিৰ্বাচনত প্ৰচাৰৰ নামত বিজেপিয়ে খৰচ কৰিলে 252 কোটি টকা। অসম, পশ্চিমবংগ, পুডুচেৰী, কেৰালা আৰু তামিলনাডুৰ বিধানসভা নিৰ্বাচনত এই বুজন পৰিমাণৰ ধন ব্যয় বিজেপিৰ। কেৱল পশ্চিমবংগতে 150 কোটিতকৈও অধিক টকা খৰচ কৰিলে। অসমত 43.81 কোটি টকা বিজেপিয়ে খৰচ কৰিলে। তামিলনাডুত খৰচ কৰিলে 22.97 কোটি টকা। পুডুচেৰীত 4.79 কোটি টকা খৰচ কৰিলে বিজেপিয়ে। আৰু মুঠ ব্যয় যি 252 কোটি আছে, তাৰ 60% কেৱল পশ্চিমবংগতে কৰিলে। আৰু এই তথ্য বিজেপিয়ে নিজেই দিছে ভাৰতৰ নিৰ্বাচনী আয়োগক, কাৰণ এই হিচাপ নিৰ্বাচনী আয়োগক দিব লাগে। পশ্চিমবংগত মমতা বেনাৰ্জীয়ে বিজেপিতকৈ অধিক টকা খৰচ কৰিছে। বিজেপিয়ে য'ত 151 কোটি টকা খৰচ কৰিছে পশ্চিমবংগত, তাত মমতা বেনাৰ্জীয়ে 154.28 কোটি টকা খৰচ কৰিছে প্ৰচাৰৰ নামত। কেৰালাত বিজেপিয়ে 29.24 কোটি টকা খৰচ কৰিছে। আৰু এই মুহূৰ্তত আকাশলংঘী মূল্য বৃদ্ধি আছে, আৰু তাৰ বাবে এই মূল্য বৃদ্ধিৰ সন্দৰ্ভত আমি বেলেগক একো কথা ক'ব নালাগে। আমি সকলোৱে ভুক্তভোগী, প্ৰতিজন নাগৰিক ভুক্তভোগী। বজাৰত গ'লে কি কিনিব কি নিকিনিব অৱস্থা হয়, কাৰণ মূল্য বৃদ্ধিয়ে সকলোকে জ্বলা কলা খুৱাইছে। কিন্তু সেই জ্বলা কলা খুওৱাৰ মাজতেই মাত্ৰ পাঁচখন ৰাজ্যৰ বিধানসভা নিৰ্বাচনৰ বাবে বিজেপিয়ে 250 কোটিতকৈ খৰচ কৰিলে অধিক টকা। আৰু দুটা ৰাজনৈতিক দল, বিজেপি আৰু তৃণমূল কংগ্ৰেছ, অৰ্থাৎ মমতা বেনাৰ্জীৰ দলৰ কথা যদি চোৱা যায়, তেতিয়াহ'লে 300 কোটি টকাতকৈ অধিক টকা কেৱল আৰু কেৱল মাত্ৰ পশ্চিমবংগতে দুটা ৰাজনৈতিক দলে প্ৰচাৰ অভিযানত খৰচ কৰি দিলে। কিন্তু এতিয়া মূল্য বৃদ্ধি ৰোধ কৰাৰ ক্ষেত্ৰত যদি কোৱা যায়, তেতিয়াহ'লে কৰোণা কাল আহি যায়, তেতিয়াহ'লে লকডাউনৰ প্ৰসংগ আহি যায়, তেতিয়াহ'লে ব্যৱসায় বন্ধৰ কথা আহি যায়, এই সকলোসমূহ প্ৰসংগ আহি যায়। আৰু শেহতীয়াকৈ এই প্ৰসংগৰ লগতে যোগ হ'ল ফ্ৰী ভেকচিন, এই ফ্ৰী ভেকচিনৰ প্ৰসংগও ইয়াৰ লগতে যোগ দিলে। কিন্তু এই ঘটনাই এতিয়া সম্পূৰ্ণৰূপে প্ৰশ্নচিহ্ন অৱতাৰণা কৰিছে যে যদিহে 252 কোটি টকা এটা ৰাজনৈতিক দলে মাত্ৰ পাঁচখন ৰাজ্যত খৰচ কৰে, তেতিয়াহ'লে মূল্য বৃদ্ধি কিয় নিয়ন্ত্ৰণ কৰিব নোৱাৰে। মোৰ লগত সংযুক্ত হৈছে মোৰ সহযোগী আছে বিক্ৰম বৰা। বিক্ৰম বৰা, হয়, নিশ্চিতকৈ দীক্ষিত শৰ্মা, এটা কথা ক'ব লাগিব যে চাওক, ভাৰতবৰ্ষত যেতিয়া বিজেপিৰ নেতৃত্বাধীন চৰকাৰ গঠন হৈছিল, তেতিয়া কংগ্ৰেছেই হওক বা অন্য বিৰোধী দলসমূহে বিজেপিৰ বিৰুদ্ধে অভিযোগ উত্থাপিত কৰিছিল, বিজেপিয়ে ধন বলৰ বলত চৰকাৰ গঠন কৰিছে। অসমত যেতিয়া বিজেপিৰ চৰকাৰ গঠন হৈছিল, তেতিয়াও বিৰোধীয়ে বিভিন্ন ধৰণৰ অভিযোগ উত্থাপিত কৰিছিল, ধন বলৰ ফলত, বাহুবলৰ ফলত চৰকাৰ গঠন কৰাৰ অভিযোগ তুলিছিল। কিন্তু বিগত পাঁচ মাহৰ পূৰ্বে অসমকে ধৰি ভাৰতবৰ্ষৰ পাঁচখন ৰাজ্যত যি নিৰ্বাচন অনুষ্ঠিত হৈছিল, সেই নিৰ্বাচনত বিজেপিয়ে যে কিমান টকা খৰচ কৰিছে, তাৰ যি আচলতে বিজেপিয়ে নিৰ্বাচন আয়োগক যি তথ্য দিছে, সেই তথ্যত গম পোৱা গৈছে যে প্ৰায় 252 কোটি টকা পাঁচখন ৰাজ্যৰ নিৰ্বাচনৰ নামত ভাৰতীয় জনতা পাৰ্টীয়ে খৰচ কৰিছে। কিন্তু এতিয়া প্ৰশ্ন হ'ল, ভাৰতীয় জনতা পাৰ্টী দলটোৱে কেৱল পাঁচখন ৰাজ্যৰ নিৰ্বাচনত 252 কোটি টকা ভোটাৰক আকৃষ্ট কৰিবৰ বাবে কিয় খৰচ কৰিব লগা হ'ল? গণতন্ত্ৰত যিহেতু জনতাই ৰজা বুলি কোৱা হয়,
গতিকে জনতাৰ কাৰণে যদি চৰকাৰে কাম কৰিছে তেনেহলে কিয় ইমানসমূহ টকা ভোটাৰক আকৃষ্ট কৰিবৰ বাবে খৰচ কৰা হয় এনেধৰণৰ প্ৰশ্ন কিন্তু এতিয়া উত্থাপিত হৈছে 252 কোটি টকা কিন্তু সামান্য টকা নহয় গতিকে নিশ্চিতভাৱে ক'ব লাগিব যে এই টকাসমূহ আচলতে ক'ৰ পৰা আহিছিল যিহেতু চৰকাৰ গঠনৰ পূৰ্বে নেতাসকলে আচলতে বৰ বৰ ভাষণ দিছিল তেওঁলোকে কৈছিল মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ কথা কৈছিল পেট্ৰল ডিজেলৰ মূল্যবৃদ্ধি নিয়ন্ত্ৰণৰ কথা কৈছিল কিন্তু তাৰ যি নিৰ্বাচনৰ পিছৰ পৰিৱেশ অৰ্থাৎ চৰকাৰ গঠনৰ পিছৰ যিটো পৰিৱেশ যদি চাই আপুনি এমাহৰ পিছৰ পৰিৱেশ যদি চাই সমগ্র ভারতবর্ষ সমগ্র অসম কিন্তু মূল্যবৃদ্ধিত কোঙা হয়ে পড়ছে সাধারণ জনতার মূরত এক প্রকার মাথমার খুদুয়া দেখবলে পাওয়া গেছে প্রতিটি খাদ্য সামগ্রীর মূল্য হুড়া ঘুরা বৃদ্ধি পাইছে পেট্রোল ডিজেলের মূল্য হুড়া ঘুরা বৃদ্ধি পাইছে সাধারণ জনতায় সংবাদ মাধ্যমের আগত প্রতিক্রিয়া দিছে কিন্তু তার পাছতো সরকারের গা লড়া নাই এনে ক্ষেত্রে সাধারণ জনতার মনত এই বাতরির পিছত নিশ্চিতকৈ প্রশ্ন উত্থাপিত হব যে এই যে কোটি কোটি টাকা পাঁচখন রাজ্যের নির্বাচনের নামত শাসকীয় দলটোয়ে খরচ করলে এই কোটি কোটি টাকা আসলে কোরপা আহিল এয়াতো রাইজরে টকা হয়তো কোনোবা বণিক গোষ্ঠী নাইবা কোনোবা গোষ্ঠীর পৰা হয়তো এইসমূহ টকা লৈছিল দলটোয়ে যার ফলত তেওঁলোকে ভোটারক আকৃষ্ট কৰিবৰ বাবে এইসমূহ টকা খৰচ কৰিছিল আৰু নিৰ্বাচনৰ পিছত চৰকাৰ গঠন কৰাৰ পিছত সেই হেতু হয়তো তেওঁলোকে মূল্যবৃদ্ধি নিয়ন্ত্ৰণ কৰাত ব্যৰ্থ হৈছে চৰকাৰখন তেওঁলোকে পেট্ৰল ডিজেলৰ মূল্য কিছু পৰিমাণে নিয়ন্ত্ৰণ কৰিছে যদিও আটাইতকৈ ডাঙৰ খবৰটো দেখিত সময় আপুনি চাব পেট্ৰল ডিজেলৰ মূল্যবৃদ্ধি কেন্দ্ৰ চৰকাৰে তেওঁলোকৰ যি টেক্স সেই টেক্স কমাই দিয়াৰ পিছত ৰাজ্য চৰকাৰে নিজা যি ভেট আছে সেই ভেট কমাই দিয়াৰ পিছত কিছু পৰিমাণে কমিছিল কিন্তু দুটা দিনৰ পিছৰ যদি আপুনি পেট্ৰল ডিজেলৰ মূল্য চাই এক পইচা দুই পইচা অৰ্থাৎ 30 পইচা 40 পইচাকৈ কিন্তু দৈনিক বৃদ্ধি পাই আছে সেই দুটা দিনের পিছরপরা কিন্তু দৈনিক বৃদ্ধি পাই থাকা দেখবলে পাওয়া গেছে ঠিক একদরে বিজেপির যদি আপনি সাংসদক খুঁজে তেনহলে কব যে কোভিডর ফ্রি ভ্যাকসিন দিয়ার বাবে পেট্রোল ডিজেলের মূল্য বৃদ্ধি হয়েছে যেতিয়া পাঁচটা মাহর নির্বাচনের পূর্বে 252 কোটি টাকা পাঁচখন রাজ্যত শাসকীয় দলটোয়ে খরচ করব পারে তেনে ক্ষেত্রে কোভিডর ফ্রি ভ্যাকসিন দিয়াত পেট্রোল ডিজেলের ট্যাক্স লগার কথা কোরপর আহিল এয়াতো অযুক্তিকর কথা নিশ্চিতকৈ সাধারণ জনতা এইটো সেয়াই কৈছে অযুক্তিকর কথা সাধারণ জনতা কোভিডর ফ্রি ভ্যাকসিন দি পেট্রোল ডিজেলের মূল্য বৃদ্ধি করাটো কেনে ধরনের কথা হয় আর একটা কথা চাও বিগত দুটা বছর সমগ্র ভারতবর্ষ করোনার করাল গাখত আছিল সেই করোনার করাল গাখত থকার পিছতো সমগ্র অর্থনীতি ভারতবর্ষর অর্থনীতি ভাঙি গৈছিল বহুতে আসলে তেওঁলোকে সংস্থাপন হেরুবলগা হৈছিল বহুতে তেওঁলোকে এমুঠি পেটৰ বা পেটৰ ভাতৰ বাবে তেওঁলোকে চিন্তা কৰিবলগা হৈছিল এনে সময়ছটো করোনার সময়ছটো কিন্তু এই কোভিডৰ ভয়াবহ সময়ছটো পাঁচটা মাহৰ পূৰ্বে অনুষ্ঠিত হৈ যোৱা নিৰ্বাচনত কেনেদৰে শাসকীয় দলটোৱে 252 কোটি টকা খৰচ কৰিলে কিন্তু এই গোটেই বিষয়বোৰ আচলতে চিন্তনীয় বিষয় গতিকে নিশ্চিতকৈ ক'ব লাগিব সাধাৰণ জনতাৰ মূৰত এক প্ৰকাৰ মাথমাৰ আৰু এটা কথা পশ্চিমবংগৰ নিৰ্বাচন চাওক কেৱল মাত্ৰ দুটা দল বিজেপি যিহেতু বিৰোধী দল মমতা বেনাৰ্জীয়ে চৰকাৰ গঠন কৰিলে এই দুইটা দলে কিন্তু সেই পশ্চিমবঙ্গত কেবলমাত্র এখন রাজ্যতে প্রায় 300 কোটি টাকা নির্বাচনের নামত ভোটারক আকৃষ্ট করিবৰ বাবে তেওঁলোকে খরচ করলে গতিকে সরকার গঠনের পিছত নির্বাচনের আগত তেওঁলোকে বৰ বৰ প্রতিশ্রুতি দিয়ে কোটি কোটি টাকা তেওঁলোকে খরচ করে ভোটারক আকৃষ্ট করিবৰ বাবে তার পাছত তেওঁলোকে সরকার গঠন করে তার পাছত কিন্তু সকল ফুটুকার ফেনত পরিণত হওয়া দেখা পাওয়া যায় ইয়ার আড়ত হয়তো এটাই কারণ জড়িত হয়ে থাকিব পাৰে নির্বাচনের পূর্বে তেওঁলোকে কোনো গোষ্ঠীর পৰা বা কোনো বনিয়া গোষ্ঠীর পৰা তেওঁলোকে টকা লয় যার ফলত তেওঁলোকে নির্বাচনের পিছত মূল্য বৃদ্ধি হলেও সেয়া নিয়ন্ত্রণ করা চূড়ান্ত রূপে ব্যর্থ সরকার নিমাত হয়ে থাকা দেখবলে পাওয়া যায় দীক্ষিত শর্মা হয় এই মুহূর্তে পুনের আপনাদের এই তথ্যটি দিব বিচাৰিছো আৰু বিক্রম ধন্যবাদ জানাইছো আপনার যে নির্বাচনের সময়ত মাত্র পাঁচখন রাজ্যতে 252 কোটি টাকা বিজেপিয়ে খরচ করলে কিন্তু মূল্য বৃদ্ধির রোধের ক্ষেত্রে যদি প্রশ্ন করা যায় তেতিয়াহলে করোনাকাল লকডাউনের পৰা আরম্ভ করে ফ্রি ভ্যাকসিন সকলো থাকে বিজেপির মুখত কিন্তু পয়সা খরচ করার সময় কাকনু বুলি পকা সকলোৰে দাঁড়ি চুলি পকা কি বিজেপি কি কংগ্রেছ কি তৃণমূল কংগ্রেস সকলোৱে এটার পাছত এটা রেকর্ড গড়ি গৈছে।